খদিয়াত আলফা স্বাধীনেৰে জড়িত সন্দেহত চাৰিজনক এনকাউণ্টাৰ খদিয়াত বনভোজ খাবলৈ যোৱা তিনিজনক এনকাউণ্টাৰ শিৱসাগৰৰ জয়সাগৰ বিস্ফোৰণৰ সৈতে জড়িত সন্দেহত আটক কৰা এজনক এনকাউণ্টাৰ ধৈৰ্যৰ বান্ধ ছিঙি যোৱালৈ পৰীক্ষা নল'বলৈ সকিয়নি আলফা স্বাধীনৰ ন্যায়িক তদন্তত ওলাব তিনিচুকীয়াৰ এনকাউণ্টাৰ সঁচা নে মিছা দুটাকৈ এনকাউণ্টাৰক লৈ সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ মাজতে তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ সাক্ষী দিবলৈ আলফা আহে নে নাই সেয়াহে ডাঙৰ কথা বুলি ক'লে মুখ্যমন্ত্ৰীয়ে আঠ বছৰ চাকৰি কৰি 10 কোটি টকাৰ সম্পত্তি অৰ্জা সুকন্যা বৰাৰ ডায়েৰী উদ্ধাৰ ডায়েৰীত ওলাইছে বহু বাঘা বাঘা নেতা বিষয়া আৰু ঠিকাদাৰৰ নাম ওলাইছে কোটি কোটি টকাৰ লেনদেনৰ তথ্য শিলচৰত বিজেপিৰ প্ৰাৰ্থী হ'ব মন্ত্ৰী পৰিমল শুক্লবৈদ্য দলৰ শীৰ্ষ নেতৃত্ব আৰু সংঘ পৰিবাৰৰ আগ্ৰহত নেওচা নিদিয়ে জ্যেষ্ঠ মন্ত্ৰীগৰাকীয়ে সমষ্টিটো এইবাৰ অনুসূচিত জাতিৰ বাবে সংৰক্ষিত হোৱাৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব সাংসদ ৰাজদীপ ৰয়ে পবিত্ৰ বৰদিন উদযাপনৰ বাবে সাজু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকল উখল মাখল হৈ পৰিছে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ মন প্ৰাণ নিশা কেৰলৰ ধ্বনিৰে মুখৰিত হ'ব ৰং বিৰঙী আলোকসজ্জাৰে উদ্ভাসিত গীৰ্জাসমূহ ৰহেন্দ্ৰনাথ ব্ৰহ্মলৈ প্ৰতিমা বৰুৱা পাণ্ডে স্মাৰক বঁটা কোকৰাঝাৰ নিবাসী লোক সংস্কৃতিৰ এগৰাকী একনিষ্ঠ সাধক গৱেষক 2023 বৰ্ষৰ বঁটা দিয়াৰ কথা ঘোষণা আছো নেতৃত্বৰ 27 ডিচেম্বৰত শিল্পীগৰাকীৰ মৃত্যু দিৱসত প্ৰদান কৰা হ'ব বঁটা লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ দলৰ ব্যাপক সাল সলনি শচীন পাইলটক ছত্তীশগড়ৰ দায়িত্ব প্ৰিয়ংকা গান্ধীক দিয়া নাই কোনো ৰাজ্যৰ দায়িত্ব নতুনকৈ আৰু 40,000ক প্ৰদান কৰা হ'ব চৰকাৰী চাকৰি বছৰি 4 লাখ টকা উপাৰ্জনৰ লোকক ৰেচন কাৰ্ডৰ লগতে দিয়া হ'ব আয়ুষ্মান কাৰ্ড জাগিৰোডত অভিলাষী প্ৰকল্প মুকলি কৰি ঘোষণা মুখ্যমন্ত্ৰী মল্লযুদ্ধৰ প্ৰতিবাদত শেৱমানি অৱশেষত ক্ৰীড়া মন্ত্ৰণালয়ে ভংগ কৰিলে ডব্লিউ এফ আইৰ নতুন কমিটি কমিটিৰ পৰা আঁতৰালে ব্ৰিজভূষণ সিঙৰ অতি ঘনিষ্ঠ সঞ্জয় সিঙক সাংবিধানিক নীতিৰ বিৰুদ্ধে গঠন হৈছিল নতুন কমিটি আৰু গুৱাহাটীৰ ৰেলৱে ষ্টেচনত জব্দ প্ৰায় 1.5 কেজি ওজনৰ 65খন সোণৰ বিস্কুট কেইবা কোটি টকাৰ সোণৰ বিস্কুটসহ দুজনক গ্ৰেপ্তাৰ লগতে জব্দ বহু পৰিমাণৰ বিদেশী মুদ্ৰাৰ নোট